নমস্কার, নিউজ নৰ ষ্টুডিঅ'ত মই সীমন্ত মাধৱ বৰুৱা। প্ৰয়াত পদ্ম শৰ্মাদেৱৰ সন্মানাৰ্থে অৰ্কিড বৈখ্যাত সমীৰ ৰয় উদ্যোগত অৰ্কিড ৰোপণ অনুষ্ঠানত উপস্থিত থাকে জনপ্ৰিয় বৈদ্যুতিক মাধ্যম নিউজ এইটিনৰ বিশিষ্ট সাংবাদিক প্ৰিয়ংকা ভৰদ্ৰাজ। নিউজ নৰ এক প্ৰতিবেদন। প্ৰয়াত পদ্ম শৰ্মাদেৱৰ সন্মানাৰ্থে অৰ্কিড বৈখ্যাত সমীৰ ৰয় উদ্যোগত অৰ্কিড ৰোপণ অনুষ্ঠানত উপস্থিত থাকে জনপ্ৰিয় বৈদ্যুতিক মাধ্যম নিউজ এইটিনৰ বিশিষ্ট সাংবাদিক প্ৰিয়ংকা ভৰদ্ৰাজ। উল্লেখযোগ্য যে সমাজ হিতৈষী আৰু এসময়ত কংগ্ৰেছ দলত ওতঃপ্ৰোতভাৱে লাগি থকা যোৰহাটৰ মালৱালীস্থিত প্ৰয়াত পদ্ম শৰ্মাদেৱৰ বাসগৃহত অৰ্কিড বয় প্ৰকৃতিপ্ৰেমী সমীৰ ৰয়ে নিউজ এইটিনৰ সাংবাদিক তথা প্ৰয়াত পদ্ম শৰ্মাদেৱৰ বৰ জীয়ৰী প্ৰিয়ংকা ভৰদ্ৰাজৰ সৈতে অৰ্কিড ৰোপণ কৰে। শৰ্মাদেৱৰ আদৰ্শ পত্নী আৰু কেইবাগৰাকীও সেউজপ্ৰিয় জনগণ উপস্থিত থকা উক্ত অনুষ্ঠানত প্ৰিয়ংকা ভৰদ্ৰাজে সমীৰ ৰয়ক ধন্যবাদ জ্ঞাপন কৰি এই যাত্ৰা অব্যাহত ৰখাৰ বাবে শুভকামনা জ্ঞাপন কৰে। প্ৰচেষ্টা সমীৰ ৰয়দেৱৰ যি প্ৰচেষ্টা ক'ব লাগিব সুন্দৰ প্ৰচেষ্টা। তেওঁ যিসকল সমাজৰ ব্যক্তিত্ব বা সমাজৰ কাৰণে যিসকল লোকে কিবা এটা কৰিছে তেনে লোকসকলৰ তেনে ব্যক্তিত্বসকলৰ কাৰণে তেওঁ নিজাববীয়াকৈ এটা প্ৰচেষ্টা হাতত লৈছে। যিকোনো অৰ্কিড তেওঁ ঘৰে ঘৰে গৈ ৰোপণ কৰে, যিটো আপোনাৰ সম্পূৰ্ণ একক প্ৰচেষ্টা হয়। এতিয়ালৈকে কিমান কৰিলে? আজি মোৰ ভাল লাগিছে কাৰণ মোৰ দেউতাৰ নামত তেওঁ আহিছে আমাৰ ঘৰলৈ আৰু তেওঁ আজি আপোনাকে দেখিছে কপৌ ফুল এটা তেওঁ এনেদৰে ৰোপণ কৰিছে। সংৰক্ষণ, সজাগতা, সৌন্দৰ্য বৰ্ধন এনেদৰে তেওঁ একক প্ৰচেষ্টাৰে কৰিছে সম্পূৰ্ণ নিজাববীয়াকৈ এৱাৰনেছৰ কাৰণে। আৰু এয়া প্লেণ্টেড বাই সমীৰ ৰয়, এৱাৰনেছ এণ্ড প্লেণ্টেড বাই সমীৰ ৰয়। খুব ভাল লাগিছে, সঁচাকৈ খুব সুন্দৰ প্ৰচেষ্টা। আৰু কিমান টাৰ্গেট ৰাখিছে আপুনি অকল অসমৰ সকলো তেওঁৰ দ্বাৰা অনুপ্ৰাণিত হ'ব বুলি আশা কৰি ৰাখিছোঁ। আমাৰ শ্ৰদ্ধাৰ আৰু প্ৰয়াত পদ্ম শৰ্মা ছাৰৰ গৃহিণী আছে। খুব ভাল লাগিল আজিৰ দিনটো। মোৰ স্বামীলৈ এইটো কথা শুনে আৰু মই বেছি সুখী হৈছোঁ। সমীৰ ৰয়, ৰিপৰ্ট নিউজ নাও।